এই ভিডিঅ'টোত অসম চৰকাৰৰ সমস্যাসমূহ এটা অতি শ্বৰ্ট ট্ৰিকৰ সহায় আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কেলেণ্ডাৰৰ সমস্যাসমূহ সমাধান কৰিবলৈ আমি কিছুমান ক'ড মনত ৰাখিব লাগিব যেনেকে মান্থ ৱাইজ ক'ড আছে ডে ৱাইজ ক'ড আছে বা ছেঞ্চীৱাইজ ক'ড আছে এই ক'ডখিনি তেতিয়াই ইয়াৰ আনচাৰ ওলাব আৰু মনত ৰখাব পাৰিবই লাগিব নহলে আনচাৰ এটা খেলি মেলি হলেও আনচাৰ নোলাব মান্থ ৱাইজ কোড বিলাক যেনেকে জানুৱাৰীৰ কাৰণে এক ফেব্ৰুৱাৰীৰ কাৰণে চাৰি মাৰ্চৰ কাৰণে চাৰি এপ্ৰিলৰ কাৰণে শূন্য এনেকে গৈ গৈ ডিচেম্বৰৰ কাৰণে ছয় এই বাৰটা সংখ্যা যিকোনো প্ৰকাৰে মনত ৰাখিব পাৰিবই লাগিব একদম ইজি হয় মনত ৰাখিবলৈ আচলতে ফোন নাম্বাৰৰ নিচিনাকৈ এইটো এনেকে মনত ৰাখিব পাৰিব যে

ছানডেত এক ধৰিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ফ্ৰাইডেত আৰু ছেটাৰডেত কিন্তু সাত ধৰিব নোৱাৰিব ছেটাৰডেত জিৰ' ধৰিব লাগিব এই ডেইজৰ ক'তকেইটা এতিয়া অৱশ্যে নালাগে আনচাৰ ওলাওঁতে যিটো আনচাৰৰ ক'ড বাকী থাকিবগৈ যিটো সংখ্যা ওলাব আনচাৰৰ সেই সংখ্যাটোৱেই সেই ডে'টো হ'ব তাৰপিছত চেঞ্চুৰীৰ ক'তকেইটা চেঞ্চুৰীৰ ক'তকেইটা আপোনালোকে ইমান পুৰণি ক'ড নিদিয়ে কিন্তু ষ্টিল কেতিয়াবা আহি যাব পাৰে গতিকে পোন্ধৰশৰ পৰা চাওক পোন্ধৰশৰ পৰা বাইশলৈকে বাইশ নিৰান্নব্বৈলৈকে এটা কথা মনত ৰাখিলে হ'ল যে পোন্ধৰশৰ পৰা বাইশলৈকে আছে মানে আঠটা চেঞ্চুৰীৰ কথা লিখা আছে আঠটা চেঞ্চুৰীৰ ক'ড আৰু সেই ক'ত কেইটা হৈছে জিৰ' ছিক্স ফ'ৰ টু জিৰ' ছিক্স ফ'ৰ টু শূন্য ছশ বিৰাল্লিছ শূন্য ছশ বিৰাল্লিছ এইটো এনেকে মনত ৰাখিব পাৰিলে জাষ্ট আপোনালোকে আনচাৰকেইটা কৰিব পাৰিব তাৰপিছত এতিয়া আমি চাওঁ আহক যিটো ফৰ্মুলাৰ সহায়ত আমি এই কেলেণ্ডাৰৰ সমস্যা কেইটা সমাধান কৰিম সেই ফৰ্মুলাটো চাওঁ আহক সেই ফৰ্মুলাটো হৈছে ডেট প্লাছ মান্থ প্লাছ ইয়েৰ প্লাছ লিপ ইয়েৰ এই ক'ত কেইটা আপোনালোকে যিকোনো প্ৰব্লেমতে ইউজ কৰিব পাৰিব যদিহে এইটো ট্ৰিক ব্যৱহাৰ কৰে বাকী ডেট ইয়েৰ আৰু লিপ ইয়েৰ এইকেইটা কেনেকে উলিয়াই এইকেইটাৰ ক'ত কেইটা কেনেকে উলিয়াব সেইকেইটা বুজি লওক ডেটৰ ক'ত কি কৰিব লাগিব

দুই পাতিব লাগিব আৰু মান্থৰ ক'তো আমি অলৰেডি দিছো মান্থৰ ক'তো আগষ্টত কিমান হব মান্থৰ ক'ত টো আগষ্টত হব

যিটো বাকী থাকিব বা যিটো পাম সেইটোৱেই ইয়াৰ ক'ড হিচাপে পাতিব পাৰিম এতিয়া একৈশ সংখ্যাটোক আমি সাতে দি হৰণ কৰো তেতিয়া কিমান হ'ব একৈশ দুহেজাৰ একৈশ চনৰ কাৰণে ইয়েৰ ক'ত আৰু লিপ ইয়েৰটো লিপ ইয়েৰটো এতিয়া একজাম্পলাৰ একৈশ চনটোৱে ধৰি লৈছো দুহেজাৰ একৈশ চনত আমি লিপ ইয়েৰ কিমানটা আছে আমি সেইটো উলিয়াব লাগিব সেইটো উলিয়াবলৈ আমি কি কৰিব লাগিব পিছৰ সংখ্যাটোৱে যেনেকে একৈশ সংখ্যাটোক আমি চাৰি দি হৰণ কৰিব লাগিব চাৰি দি হৰণ কৰিলে যিমান বাৰ যাব সেই সিমান বাৰৰ

তেতিয়া এই একৈশ সংখ্য চাৰি দি যিমান বাৰ হৰণ যাব সেই পাৰফেক্টকে হৰণ যোৱা সংখ্যাটো পাতিলেই হল মানে চাৰি দি যদি এতিয়া আমি একৈশক হৰণ কৰোঁ তেতিয়া পাঁচ চাৰি গুণ বিছ হ'ব আৰু বাকী থাকিব এক আমি ইয়াত লিপিয়েৰ এক পাতিব নালাগে পাতিব লাগিব পাঁচ মানে আমি গম পালো যে একৈশ চনটোৰ আগত আৰু পাঁচটা লিপিয়েৰ আছিলে সেইটোহে পাতিব লাগিব তাৰপিছত এই গোটেইকেইটা ক'ত ওলোৱাৰ পিছত আমি আকৌ পুনৰ সাতেদি হৰণ কৰি দিলেই ইয়াৰ আনচাৰটো ওলাই যাব আৰু ইয়াৰ আনচাৰটো কেনেকৈ ল'বা কৰি চাওঁ আহকে আগষ্ট তাৰিখে কি বাৰ আছিল সেইদিনাখন যিহেতু কি বাৰত হৈছিল আমি সেইটো চাওঁ আহক ফাৰ্ষ্ট এই ফৰ্মুলাটো অনুসৰি আমি উলিয়াব লাগিব ডেট ডেটত এতিয়া দিয়া আছে পোন্ধৰ পোন্ধৰটোক এতিয়া আমি পোন্ধৰটোক যদি আমি সাতেদি হৰণ কৰি দিওঁ কিমান পা সাতে দুবাৰ যাব সাত দুগুণ চৈধ্য বাকী থাকিব কিমান এক আমি ফৰ্মুলাটো শিকোতে কি পাইছিলো যে ডেট আৰু ইয়েৰটোক যেতিয়া হাতেদি হৰণ কৰিম তেতিয়া যিটো সংখ্যা বাকী থাকিব ভাগ শেষ হিচাপে সেই সংখ্যাকেইটাহে ক'ডত পাতিব লাগিব আৰু লিপ ইয়েৰত কি কৰিব লাগিব লিপ ইয়েৰত যিটো পাৰফেক্টকে হৰণ যাব সেই সংখ্যাটো পাতিব লাগিব বাকী থকা সংখ্যাটো নহয় এতিয়া যিহেতু এইটো ডেট গতিকে ডেটত এতিয়া সাতে দি পোন্ধৰক হৰণ কৰোতে কিমান বাকী থাকিব এক বাকী থাকিব সাতে দি পোন্ধৰ দুবাৰ বাৰ যাব আৰু বাকী থাকিব এক গতিকে আমি একটো পাতিব লাগিব ডেটৰ ক'ড তাৰপিছত আগষ্ট পোন্ধৰ আগষ্ট আগষ্টৰ ক'ডটো আমি অলৰেডি পাইয়ে থৈছো তিনি এতিয়া এতিয়া উলিয়াম আমি নাইনটিন ফৰ্টি চেভেন ফ'ৰ্টি চেভেন নাইনটিন ফৰ্টি চেভেনৰ পৰা এতিয়া আমি উলিয়াবলৈ হলে আমি কি কৰিব লাগিব ইয়াৰটোৰ প্ৰথম সংখ্যা দুটা চাব নালাগে পিছৰ সংখ্যা দুটাহে চাব লাগিব মই অলৰেডি কৈছোৱেই যে দুহেজাৰ একৈশ চনটো একৈশটোহে চোৱা নাছিলো হৰণ কৰিম সাতেদি হৰণ কৰিলে যিটো বাকী থাকিব ভাগশিক হিচাপে সেইটো হ'ব ইয়েৰ কোড মানে যদি আমি সাতে দি হৰণ কৰি সাত ছয়গুণ বিৰাল্লিছ বাকী থাকিব পাঁচ মানে এতিয়া ইয়েৰ কোডটো হ'ব পাঁচ তাৰপিছত পাতিম এতিয়া লিপ য়েৰ সাতচল্লিছটোক যদি এতিয়া আমি চাৰি দি হৰণ কৰো চাৰি এগুন চাৰি তাৰপিছত সাত নামি আহিল চাৰি এগুন চাৰি মানে তিনি বাকী থাকিল এতিয়া লিপিয়েৰ হব এঘাৰ মানে আগত এঘাৰটা লিপিয়েৰ আছিল আৰু চেঞ্চুৰি চেঞ্চুৰিছিলে আমাৰ অলৰেডি পায়ে আছো আমি ঊনৈশৰ পৰা ঊনৈশশ নিৰান্নবৈ চনলৈকে শূন্য পাতিলেই হল এইকেইটাক যদি আমি এতিয়া যোগ কৰি দিওঁ যোগ কৰি দিলে কিমান হব টুৱেণ্টি তেতিয়া টুৱেণ্টিক আমি যদি সাতেদি আকৌ হৰণ কৰি দিওঁ তেতিয়া কিমান থাকিব সাত এগুণ সাত সাত দুগুণ চৈধ্য আৰু বাকী থাকিব কিমান বিছৰ পৰা ছয় চৈধ্যই ছয় যিহেতু বিছ গতিকে বিছ হ'বলৈ আৰু বাকী থাকিব ছয় এই ছয়টোৱে হ'ব আমাৰ আনচাৰ আৰু আমি অলৰেডি ওপৰত ডেইজৰ ক'তখিনি পায়েই থৈছিলোঁ গতিকে ছয়টো কোনটো ডেইট পৰে চাওঁ আহক ফ্ৰাইডে মানে ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ তাৰিখে কি বাৰ আছিলে ফ্ৰাইডে মানে শুক্ৰবাৰ তাৰপিছত আকৌ বেলেগ এটা প্ৰশ্ন চাওঁ আহক হোৱাট ৱাজ দ্য ডে' অন এইটিন ছেপ্টেম্বৰ টু থাউজেণ্ড ছেভেন মানে দুহেজাৰ সাত চনৰ ওঠৰ ছেপ্তেম্বৰ তাৰিখে কি বাৰ আছিল আমি সেইটো উলিয়াব লাগে ওঠৰ ছেপ্তেম্বৰ মানে ওঠৰ সংখ্যাটোক আমি যদি এতিয়া সাতে দি হৰণ কৰোঁ তেতিয়াহ'লে কিমান যাব সাত এগুণ সাত সাত দুগুণ চৈধ্য বাকী থাকিব কিমান চৈধ্যৰ পৰা ওঠৰলৈ চাৰি বাকী থাকিব মানে ডেটৰ ক'তো হ'ব চাৰি

কিমান হব চাৰি এগুন চাৰি তাৰপিছত বাকী থাকিব তিনি বাকী থকা সংখ্যাটো নেলাগে কেইবাৰ বাৰ গৈছে চাৰি দি এবাৰ চাৰি এগুন চাৰি গতিকে লিপিয়েৰ ক'ত হব এক তাৰপিছত চেঞ্চুৰি পাইছো দুহেজাৰ চনৰ পৰা দুহেজাৰ নিৰান্নবৈ চনৰ ভিতৰত যদি চনটো হয় তেতিয়াহ'লে তাৰ ক'ত হব ছিক্স ডাইৰেক্ট ছিক্স পাতি দিলো যোগ কৰি দিলে কিমান হব সোতৰ এই সোতৰক যদি আকৌ সাতে দি পুনৰ হৰণ কৰি দিওঁ তেতিয়াহলে কি হব সাতে দি সোতৰক সাত দুগুণ চৈধ্য বাকী থাকিব তিনি মানে আমাৰ আনচাৰটো হ'ব তিনি আৰু তিনিৰ কাৰণে চাওঁ আহক টিউজডেছিল টিউজডে মানে দুহেজাৰ সাত চনৰ ওঠৰ ছেপ্তেম্বৰ তাৰিখে কি বাৰ আছিল মংগলবাৰ তাৰপিছত বেলেগ এটা প্ৰশ্ন চাওঁ আহক হোৱাট ৱাজ দ্য ডে অন ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি মানে দুহেজাৰ বিশ চনৰ এক জানুৱাৰী তাৰিখে কি বাৰ আছিল সেই একেই ছেম ফৰ্মা ছেই প্ৰচেছ এতিয়া এই এক জানুৱাৰীৰ একটোক আমি যদি হাতেদি ডিভাইড কৰো যিহেতু হাতেদি বাৰ নাযায় এবাৰো নাযায় গতিকে যিটো বাকী আছে কিমান বাকী থাকিব হাতেদি একক এবাৰো বাৰ নাযায় মানে একেই বাকী থাকি যাব গতিকে কোড হিচাপে ডাইৰেক্ট পাতি দিলেই হ'ল যিহেতু বাৰ নাযায় তাৰপিছত জানুৱাৰী জানুৱাৰী এতিয়া চাওক চনটো কি আছে দুহেজাৰ বিছ দুহেজাৰ বিছ চনটো হৈছে এটা লিপ ইয়েৰ আমি যেতিয়া টেবুলখন আপোনালোকক দেখুৱাইছিলো যে ক'দৰ টেবুলখন তেতিয়া তাত লিখা আছিল যে ইফ দ্য ইয়াৰ ইজ লিপ ইয়েৰ তেতিয়াহ'লে জানুৱাৰী মাহত হ'ব জিৰ' ফেব্ৰুৱাৰী মাহত হ'ব তিনি সেইফালৰ পৰা চাবলৈ গ'লে এতিয়া জানুৱাৰীৰ ক'ড কিমান হ'ব এক হ'বনে শূন্য শূন্য হ'ব কাৰণ দুহেজাৰ বিশ চনটো হৈছে এটা লিপ এতিয়া চাওঁ হওক ইয়েৰ ক'ড ইয়েৰটো কিমান হৈছে টুৱেণ্টি টুৱেণ্টি সেই একেই টুৱেণ্টি টুৱেণ্টিৰ পিছৰ সংখ্যা দুটা মানে বিছ এই বিচটোক আমি এতিয়া সাতেদি হৰণ কৰিব লাগিব সাতেদি হৰণ কৰিলে বিছক কিমান হব সাত এগুণ সাত সাত দু চৈধ্য সেই আকৌ বাকী থাকিব কিমান ছয় মানে আমি এতিয়া ইয়েৰৰ ক'ড হিচাপে পাতিম ছয় তাৰপিছত লিপিয়েৰ লিপিয়েৰটোকো সেই একেই পিছৰ সংখ্যা দুটাক চাৰি দি হৰণ কৰিলেই হল আৰু চাৰি দি যদি আমি বিচক হৰণ কৰো কেইবাৰ যাব পাঁচবাৰ হ'ব লিপিয়েৰ ক'ড আৰু চেঞ্চুৰি তাৰ ক'ডটো হ'ব আমি যদি যোগ কৰি দিওঁ কিমান হ'ব এইটিন এইটিন তাৰপিছত যিহেতু তলত আকৌ সাত আছে এইটিন ডিভাইডেড বাই ছেভেন এতিয়া এই এইটিনক যদি আমি আকৌ পুনৰ সাতে দি হৰণ কৰি দিওঁ তেতিয়াহ'লে কিমান হব সাত এগুণ সাত সাত দুগুণ চৈধ্য আৰু বাকী থাকিব কিমান চাৰি এই যিটো বাকী থাকিব সেই চাৰিটোৱে হ'ব আমাৰ আনচাৰ মানে দুহেজাৰ বিশ চনৰ এক জানুৱাৰী তাৰিখে বুধবাৰ আছিল আহক হোৱাট ৱাজ দ্য ডে অন থাৰ্টিথ মাৰ্চ টু থাউজেণ্ড এইট মানে দুহেজাৰ আঠ চনৰ ত্ৰিশ মাৰ্চ তাৰিখে কি বাৰ আছিল সেই একেই আগৰ নিচিনাকে আপোনালোকে নিজেও কৰিব পাৰিব এতিয়া চাওঁ আহক কেনেকে কৰো তেতিয়া ত্ৰিশটোক যদি আমি এতিয়া হাতেদি হৰণ কৰি দিওঁ কেইবাৰ যাব সাত চাৰি গুণি থাকিব লাগে চাৰি গতিকে চাৰি পাতিলো ইয়েৰৰ ক'তো ইয়েৰ হৈছে টু থাউজেণ্ড এইট মানে পিছৰ সংখ্যাটো তাৰমানে কি জিৰ' এইট মানে আঠক আমি এতিয়া সাতে দি হৰণ কৰিব লাগে সাত এগুণ সাত বাকী থাকিব এক মানে ক'ডটো হ'ব এক লিপ য়েৰক চাওঁ আহক লিপ য়েৰ তেতিয়া শূন্য আঠক মানে আঠক যদি চাৰি দি হৰণ কৰো কেইবাৰ যাব দুবাৰ মানে দুহেজাৰ আঠ চনত লিপ ইক এটা আছে দুটা চেঞ্চুৰীটো চাওক চেঞ্চুৰি আকৌ সেই একেই আগৰেই দুহেজাৰ চনৰ পৰা দুহেজাৰ নিৰান্নবৈ চনৰ ভিতৰতে যিহেতু দুহেজাৰ আঠ চনটো আছে গতিকে চেঞ্চুৰীৰ ক'ড হ'ব ছিক্স এতিয়া টু প্লাছ ফ'ৰ প্লাছ ওৱান প্লাছ টু প্লাছ ছিক্স এইকেইটা কৰি দিলে কিমান হ'ব ফিফটিন এতিয়া ফিফটিনক যদি আমি আকৌ পুনৰ সাতেদি হৰণ কৰি দিওঁ কিমান হ'ব সাত এগুণ সাত সাত দুগুণ চৈধ্য বাকী থাকিব কিমান এক এই এক যে বাকী থাকিল এইটোৱেই হ'ব আমাৰ আনচাৰ আৰু এই এক অনুসৰি আমি কি বাৰ পাম এক হৈছে ছানডে মানে দুহেজাৰ আঠ চনৰ ত্ৰিশ মাৰ্চ তাৰিখে কি বাৰ আছিল দেওবাৰ

আপোনালোকে যদি আমাৰ ভিডিঅ'সমূহ ভাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেল হোৱাটছআপ আৰু ফেচবুকত জইন হব বিচাৰে তেনেহ'লে তাৰ লিংকসমূহ আমাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰাই জইন হৈ ল'ব পাৰিব ধন্যবাদ জয় আই অসম